নমস্কাৰ বন্ধুসকল আজিৰ এই ভিডিঅ'টোত চাই আহক মিথুন ৰাশিৰ ল'ৰা আৰু ছোৱালীবিলাকৰ বাবে কোনটো ৰাশিৰ ল'ৰা বা ছোৱালী শুভ হ'ব বিবাহৰ ক্ষেত্ৰত মই ক'বলৈ গৈ আছোঁ ছ' ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে আপোনালোকৰ যদি নিজৰ বিষয়েও জানিব বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব মই প্ৰত্যেকটো ভিডিঅ'তে কৈছোঁ যে অষ্টগোট মিলন চোৱা যায় ঠিক আছে আপোনাৰ ৰাশি কম্পেটিবিলিটি চোৱা যায় গ্ৰহ মৈত্ৰী চোৱা যায় ছ' আজিৰ এই ভিডিঅ'টোত মই কেৱল আপোনাৰ ৰাশি মিলনৰ ক্ষেত্ৰতহে ক'ব গৈ আছোঁ ঠিক আছে ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকণটো চুই অল চিলেক্ট কৰি দিব ঠিক আছে মিথুন ৰাশিৰ ল'ৰাসকলৰ বাবে তেওঁলোকৰ মেটচিঙত কেনেকুৱা হ'ব এশৰ ভিতৰত মই নম্বৰ দি যাম আৰু ঠিক তেনেদৰে ৰাইট হেণ্ড ছাইডত ইয়াতে গাৰ্ল জেল আহিছোঁ ইয়াতে ছোৱালীৰ বাবে মিথুন ৰাশিৰ ছোৱালীৰ বাবে অন্য ৰাশিৰ ল'ৰাসকলৰ কেনেকুৱা মিলন হ'ব বা কেনেকুৱা শুভ দেখা যায় তাকেই ইয়াতে আজি আমি আলোচনা কৰিম মিথুন ৰাশিৰ ল'ৰাবিলাকৰ বাবে ইয়াতে মিথুন ৰাশিক মই কেন্দ্ৰ কৰি লৈছোঁ মিথুন ৰাশিৰ ছোৱালী কেনেকুৱা হ'ব যিহেতু দুয়োজনেৰে ৰাশি অধিপতি চেমেই হয় মনৰ খুব ভাল মিল দেখা যায় কিন্তু এটা কথা মনত ৰাখিব যে মিথুন ৰাশিটো হৈছে এটা চঞ্চল ধৰণৰ ৰাশি সেই অনুসৰি আপোনাৰ মিথুন ৰাশিৰ লগত মিথুন ৰাশিৰ ছোৱালীজনীৰ যদি বিয়া হয় তেতিয়াহ'লে কিছু পৰিমাণে এজন অলপ গুৰু গম্ভীৰ হোৱাটো যথেষ্ট প্ৰয়োজন কিয়নো সংসাৰত দুয়োজন চঞ্চল হ'লে নহ'ব এজনটোতো স্থিৰ ধিৰ স্থিৰ হ'ব লাগিব চ' সেইকাৰণে আপোনালোকৰ যদি লগ্নৰ পৰা চাই লওঁতে আপোনাৰ লগ্ন যদি স্থীলগ্ন হয় দুয়োজনৰ ভিতৰত তেতিয়াহ'লে আপোনালোকে আগবাঢ়িব পাৰে যদি স্ত্ৰীলগ্ন হয় মই হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেডে দিম আৰু অন্যথা মই আপোনালোকক এইট্টি মাৰ্কছ দিম ঠিক আছে অৰ্থাৎ এইটো যথেষ্টখিনি শুভ হয় ঠিক আছে এইট্টি মাৰ্কছ কিয় দিলোঁ যিহেতু দুয়োজনেই চঞ্চল হয় ঠিক আছে ঠিক তেনেদৰে মিথুন ৰাশিৰ ছোৱালীৰ কাৰণে মিথুন ৰাশিৰ ল'ৰাৰ ক্ষেত্ৰতো মই এইট্টি মাৰ্কছে দিম এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাৰ বাবে কৰ্কট ৰাশিৰ ছোৱালী কেনেকুৱা হ'ব মিথুন ৰাশি হৈছে এতিয়া বায়ুতত্ত্ব ৰাশি ঠিক আছে আৰু কৰ্কট ৰাশি হৈছে জলতত্ব ৰাশি সেই হিচাপত কোনো প্ৰব্লেম নাই ইয়াতে চাব মিথুন ৰাশিৰ অধিপতি হৈছে বুধ আৰু কৰ্কট ৰাশিৰ অধিপতি হৈছে চন্দ্ৰ এতিয়া চাব বুধৰ সত্ৰ এজনে আছে সেইটো হৈছে চন্দ্ৰ আৰু ইয়াতে দুই দ্বাদশ জোৰা হৈছে আৰু এইটো অতি দ্বি দ্বাদশ হয় অৰ্থাৎ যদি মিথুন ৰাশিৰ ল'ৰা এজনে কৰ্কট ৰাশিৰ ছোৱালী এজনীক বিয়া কৰায় তেতিয়াহ'লে খুব কাজিয়া পেচালৰো সৃষ্টি হ'ব পাৰে ঠিক আছে আৰু ছোৱালীজনীক বিয়া কৰাৰ পিছৰ পৰাই মানে দুয়োজনেৰে যিমান টেল ইনকাম হ'ব তাতকৈ অধিক খৰচৰত হোৱাৰ সম্ভাৱনা থাকে ঠিক আছে মই এইটো ৰিক'মেণ্ড নকৰোঁ ঠিক আছে মিথুন ৰাশিৰ লগত কৰ্কট ৰাশিৰ ছোৱালী ইমান এটা শুভ বুলি ধৰা নহয় ইয়াতে মই থাৰ্টি মাৰ্কছে দিম ঠিক আছে যিহেতু ৰাশি অধিপতিৰ মাজতো শত্ৰুতা আছে সেই অনুসৰি মই ইয়াতে থাৰ্টি মাৰ্কছে দিলোঁ আৰু এইটো মই ৰিকমেণ্ড নকৰোঁ তাৰপিছত এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে কৰ্কট ৰাশিৰ ল'ৰাটো কেনেকুৱা হ'ব ঠিক আছে ইয়াতে চাব যে ল'ৰাজনৰ ৰাশিৰ পৰা ছোৱালীজনীৰ ৰাশি দ্বাদশস্থ হৈ আছে অৰ্থাৎ ইয়াতে কেচটো উল্টা হ'ব চ' মিথুন ৰাশিৰ ল'ৰাজনৰ বাবে কৰ্কট ৰাশিৰ ছোৱালীজনী যেনেকুৱা আছিলে তাৰে ইয়াতে বিপৰীত হ'ব অৰ্থাৎ ইয়াতে মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে কৰ্কট ৰাশিৰ ল'ৰাজন ইয়াতে ধীৰ স্থিৰ দেখা যাব যিহেতু জলতত্তৰ হয় চ' আৰু চন্দ্ৰ যিহেতু অধিপতি হয় কৰ্কট ৰাশিৰ আৰু ইয়াতে ল'ৰাজনৰ ৰাশিৰ পৰা মিথুন ৰাশিৰ ছোৱালীজনী দ্বাদশত আছে অৰ্থাৎ বিয়াৰ পিছত চন্দ্ৰক মিথুন ৰাখিৰ অধিপতি বুধে বেয়া নাপায় কিন্তু বুধক চন্দ্ৰই শত্ৰুভাৱে সেইটো ফালৰ পৰা ইয়াতে মই আপোনালোকক ছিক্সটি মাৰ্কছ দিম ঠিক আছে আপোনালোকে আগবাঢ়িব পাৰে কিন্তু বাকীখিনি অষ্ট্ৰকোট মিলনতো চাই ল'ব অষ্ট্ৰকোট মিলনৰ ক্ষেত্ৰত কেনেকুৱা কিদাখ আছে সেইখিনি চাই ল'ব ইয়াতে মই ৰিকমেণ্ড কৰোঁ কিন্তু প্ৰভাইডেড দাত আপোনালোকৰ অষ্টকোট মিলনত যিটো ট'টেল ছয়ত্ৰিছ গুণ থাকে তাৰে ভিতৰত কিমান গুণ মিলিছে সেইটো এবাৰ চাই ল'ব এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ বাবে সিংহ ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব ইয়াতে চাব যে দুটা ৰাশিৰে অধিপতি পৰস্পৰ মিত্ৰ হয় আৰু ল'ৰাজন মিথুন ৰাশিৰ যদি হয় ছোৱালীজনী সিংহ ৰাশিৰ হয় সিংহৰাশিৰ হৈছে এটা অগ্নিতত্বৰ ৰাশি চ' সেইটো অনুসৰি ইয়াতে চাব যে এইটো হ'ল বায়ুতত্বৰ ৰাশি মিথুন ৰাশি চ' সেই অনুসৰি ইমান এটাও বেয়া নহয় আৰু যিহেতু ৰাশিৰ অধিপতি দুজনেৰে মিত্ৰ হয় আৰু এইটো তৃতীয় একাদশ যোৰা হ'ল অৰ্থাৎ এজনে আন এজনৰ কাৰণে ফুলফিলমেণ্ট অফ ডিজায়াৰ কৰাব অৰ্থাৎ ইচ্ছা পূৰ্তি কৰাব ইন ইনকাম কৰিব আৰু আনজনে ইজনৰ ছাপৰ্ট কৰিব পৰাক্ৰম কৰিব কষ্ট কৰি খুব ছাপোৰ্ট কৰিব ঠিক আছে সেইটো ফালৰ পৰা এইটো অতিশয় শুভ বুলি ধৰা হয় এইটো এটা ৰাজযতক যোৰা বুলি কোৱা হয় সেইটো ফালৰ পৰা মই ইয়াতেও এইট্টি মাৰ্কছ দিম আপোনালোকক ঠিক আছে এইটোও মই ৰিক'মেণ্ড কৰোঁ তাৰপিছত এতিয়া মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে সিংহৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব ইয়াতে ল'ৰাজন কিছু পৰিমাণে উগ্ৰ স্বভাৱৰ হ'ল অলপ খঙাল স্বভাৱৰ হ'ব এতিয়া এটা কথা মনত ৰাখিব যে খঙাল স্বভাৱৰ হ'লেও খং জানো বেয়া হয় এতিয়া এটা আপোনালোকে জানে যে যাৰ খং বেছি তাৰ মৰমো বেছি সেইকাৰণে এইটো মনত ৰাখিব যে এইটো এটা কম্বিনেশ্যন আপোনাক ৰিকমেণ্ড কৰিব পৰা যায় যিহেতু ৰবিৰ ক্ষেত্ৰতো বোধ সমভ নহয় অৰ্থাৎ সিংহ ৰাশিৰ ল'ৰাজনক মানে মিথুন ৰাশিৰ অধিপতি বোধে হা শত্ৰু নাভাবে মিত্ৰ নাভাবে আৰু বোধক কিন্তু ঠিক আছে এই যিজনী ছোৱালী হ'ব এই ল'ৰাজনে খুব মৰম কৰিব চ' সেইটো ফালৰ পৰাও ইয়াতে মই আপোনালোকক এইট্টি মাৰ্কছে দিম ঠিক আছে চ' এইটো ৰিকমেণ্ডেড হ'ব এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাসকলৰ বাবে কন্যা ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব মিথুন ৰাশিৰ অধিপতি আৰু কন্যা ৰাশিৰ অধিপতি চেমেই হ'ল আৰু এইটো চতুৰ্থ দশম জোৰা হ'ল যিহেতু মিথুন ৰাশিৰ তত্ত্ব বায়ু তত্ত্ব আৰু এইটো পৃথিৱী তত্ত্বৰ হ'ল ঠিক আছে বায়ু আৰু পৃথিৱী তত্বৰ মাজত কোনো ধৰণৰ প্ৰব্লেম দেখা নাযায় সেই অনুসৰি আপোনাৰ এইটো ক্ষেত্ৰত মই নাইণ্টি পাৰ্চেণ্ট নম্বৰ দিলোঁ আৰু এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে কন্যা ৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব ঠিক আছে এইটো ক্ষেত্ৰততো অতি শুভ বুলিয়ে কওঁ ইয়াতেও মই নাইণ্টি মাৰ্কছে দিলোঁ ঠিক আছে আপোনালোকে আগবাঢ়িব পাৰে নিশ্চিন্ত মনে আগবাঢ়িব পাৰে এইটো মিথুন ৰাশি আৰু কন্যা ৰাশিৰ যিটো কৈছোঁ এইটো চতুৰ্থ দশম যিহেতু যোৰা হয় সেই অনুসৰি আপোনাৰ এইটো ৰাজযোটক জোৰা বুলিয়ে কোৱা হয় এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে তোলা ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব দুয়োজনেৰে ৰাশি অধিপতি পৰম মিত্ৰ হয় ইয়াতে বুধ আৰু ইয়াতে হৈছে তুলাৰাশি ইয়াতে পঞ্চম নৱম এইটো জোৰা হৈছে চ' চাব যে ল'ৰাজনৰ ৰাশিৰ পৰা ছোৱালীজনী ৰাখি পঞ্চমত আছে বাকীখিনি যথেষ্টই ভাল হয় কেৱল এটাই প্ৰব্লেম হৈছে কি ছোৱালীজনী যেতিয়া ল'ৰাৰ পৰা পঞ্চমত থাকে তেতিয়া সন্তানৰ উৎপত্তিৰ ক্ষেত্ৰত কিছু পৰিমাণে বাধা দেখা যায় সেইটো ফালৰ পৰা মই ইয়াতে ফিফটি মাৰ্কছ দিম ঠিক আছে অন্যথা বাকীখিনি প্ৰব্লেমে প্ৰব্লেম নাছিলে দুয়োজনেৰে জন্মকুণ্ডলীত যদি পঞ্চম ভাৱৰ অধিপতি যদি ভাল অৱস্থাত আছে তেতিয়াহ'লে সন্তানৰ ক্ষেত্ৰতো কোনো প্ৰব্লেম দেখা নাযায় এইকাৰণে মই ফিফটি ফিফটি দি থৈ দিছোঁ আপোনালোকে বিয়াৰ ক্ষেত্ৰত আগবাঢ়িব খুজিলে চ' এজন পণ্ডিতৰ দ্বাৰা আপোনালোকে চাই ল'ব ঠিক আছে আপোনালোকক কমেণ্টত সুধিলেও আপোনাৰ যদি জন্মৰ ডিটেইলছ শ্বেয়াৰ কৰে মই জনাই দিম এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে তোলা ৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব এই ল'ৰাজনৰ পৰা ছোৱালীজনী যিহেতু নৱমত আছে অৰ্থাৎ এই ছোৱালীজনীৰ ভাগ্যবিশিষ্টা হ'ল অৰ্থাৎ ছোৱালীজনী ল'ৰাজনৰ তাত অহাৰ পৰা ল'ৰাজনৰ উন্নতি হ'ব ভাগ্যত বৃদ্ধি হ'ব ধৰ্ম কৰ্ম দিশত মানে আগবাঢ়িব আৰু ছোৱালীজনীয়ে ল'ৰাজনৰ তাত বিয়া হয় ছোৱালীজনীয়ে ল'ৰাজনৰ পৰা সন্তান লাভ কৰিব বা এইটো পুত্ৰৱতী বুলি কোৱা হয় ঠিক আছে পুত্ৰ সন্তানৰ যোগ বুজায় ঠিক আছে সেইটো ফালৰ পৰা যথেষ্টখিনিয়ে ভাল হ'ল ইয়াতে মই আপোনালোকক এইট্টি মাৰ্কছ দিলোঁ ঠিক আছে আপোনালোকে আগবাঢ়িব পাৰে আৰু যিহেতু ৰাশিৰ অধিপতিও পৰস্পৰ মিত্ৰ হয় সেইকাৰণে মই এইটো ৰিকমেণ্ড কৰি দিলোঁ এইট্টি পাৰ্চেণ্ট আপোনালোকৰ মেটচ হৈছে এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে বৃষ্টিক ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব মিথুন ৰাশিৰ অধিপতি বুধ আৰু বৃষ্টিক ৰাশিৰ অধিপতি হৈছে মংগল চ' ইয়াতে চাব যে মংগল হৈছে বুধৰ কাৰণে সমভাৱপূৰ্ণ আৰু বুধ হৈছে মংগলৰ কাৰণে শত্ৰুভাৱপূৰ্ণ অৰ্থাৎ এই ল'ৰাজনে এই বৃষ্টিক ৰাশিৰ ছোৱালীজনীক শত্ৰু বুলি জ্ঞান কৰিব ঠিক আছে আৰু ছোৱালীজনীয়ে ল'ৰাজনক মানে শত্ৰু নহ'ব মিত্ৰও নহ'ব চ' এইটো ক্ষেত্ৰত ইমান এটা শুভ দেখা নাযায় অৰ্থাৎ ৰাশিৰ অধিপতি পৰস্পৰ মিত্ৰ নহ'ল ইয়াতে আৰু যিহেতু ছোৱালীৰ ৰাশিটো ল'ৰাজনৰ পৰা ষষ্ঠত আছে সেই অনুসৰি বিবাহৰ পিছত দুয়োজনেৰে মানে ৰোগাক্ৰান্ত হোৱাৰো চান্স থাকে ঠিক আছে সেইকাৰণে মই এইটো ৰিকমেণ্ড নকৰোঁ টুৱেণ্টি পাৰ্চেণ্ট দিলোঁ তাৰপিছত এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে বৃশ্চিক ৰাখি ল'ৰাজন কিমান হ'ব মই অলৰেডি ক'লোঁৱেই যে মানে ৰোগৰ ক্ষেত্ৰত কিছু পৰিমাণে দেখা যায় কিন্তু ইয়াতে লক্ষ্য কৰিব যে ল'ৰাজনৰ পৰা যিহেতু ছোৱালীজনী অষ্টমত আছে সেই অনুসৰি ইমান এটা বেয়া নহয় ইয়াতে মই ফৰ্টি পাৰ্চেণ্ট হেৰি দিলোঁ তথাপিও মই এইটো ৰিকমেণ্ড নকৰোঁ যদি ৰিকমেণ্ড কৰিব পৰা যায় এটা ক্ষেত্ৰতে সেইটো হৈছে অষ্টকোট মিলনত যদি বাকীবিলাক গুণ সকলো মিলিছে এটলিষ্ট আপোনাৰ টুৱেণ্টি ফ'ৰ মান যদি পইণ্টছ আহিছে থাৰ্টি ছিক্সৰ ভিতৰত তেতিয়াহ'লে তাতে আপোনালোকে আগবাঢ়িব পাৰিব অন্যথা আপোনালোকৰ প্ৰব্লেম হ'ব এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে ধনুৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব ধনুৰাশিৰ ছোৱালীজনীয়ে মিথুন ৰাশিৰ পৰা ইয়াতে সপ্তমত আছে ঠিক আছে আৰু এইটো হ'ল বিষম শব্দকজোৰা ঠিক আছে সেই অনুসৰি আপোনালোকক মনত ৰাখিব যে ইয়াৰে ক্ষেত্ৰত দুয়োজনে ৰাশি অধিপতি পৰস্পৰ মিত্ৰও নহয় বৃহস্পতি হৈছে বোধৰ কাৰণে এইটো বোধৰ ৰাশি হৈছে বোধৰ কাৰণে সম্ভৱপূৰ্ণ অৰ্থাৎ ছোৱালীজনীয়ে ল'ৰাজনক শত্ৰু নাভাবিব মিত্ৰও নাভাবিব ঠিক আছে আৰু বৃহস্পতিক কিন্তু অৰ্থাৎ ছোৱালীজনীক ল'ৰাজনক শত্ৰু ভাবিব চ' সেইটো ফালৰ পৰা ইমান এটা এইটো শুভ নহয় চ' আপোনালোকক এইটো ক্ষেত্ৰত মই ফৰ্টি মাৰ্কছে দিলোঁ ইয়াতে মই ফিফটি মাৰ্কছে দিব পাৰোঁ যিহেতু এইটো এটা সপ্তম হৈছে হা চ' সেইটো ফালৰ পৰা আপোনালোকে ইয়াতে ফিফটি মাৰ্কচ দিলোঁ চ' আপোনালোকে আগবাঢ়িব পাৰে প্ৰভাইডেড ডেট আপোনালোকৰ দুয়োজনৰ কুণ্ডলীৰ মেটচ কৰাই ল'ব ঠিক আছে দুয়োজনৰ লগ্ন কেনেকুৱা হ'ল দুয়োজনৰ ৰাশিৰ কেনেকুৱা হ'ল এই ৰাশি অধিপতিৰ ওপৰত কাৰ কেনেকুৱা দৃষ্টি আছে বা লগ্নত কেনেকুৱা দৃষ্টি আছে সেইখিনি আপোনালোকে চাই ল'ব যদি মেথছ হয় তেতিয়াহ'লে আপোনালোকে আগবাঢ়িব পাৰিব আৰু এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে ধনুৰাশিৰ ল'ৰাটো কেনেকুৱা হ'ব এইটো আপোনালোকে আগবাঢ়িব পাৰে প্ৰভাইডেড ডেট মই আকৌ এবাৰ কৈছোঁ দুয়োজনৰ যিহেতু ৰাশি অধিপতি পৰস্পৰ মিত্ৰ নহয় সেইটো ফালৰ পৰা আপোনালোকে এবাৰ চাই ল'ব ইয়াতে মই ফিফটি মাৰ্কচ দিলোঁ এইটো সমসপ্তম যোৰা হয় এইফালেদি আগবাঢ়িব পাৰে ঠিক আছে ইয়াতে বাৰু মই ছিক্সটি মাৰ্কচ দি দিলোঁ যিহেতু এইটো এটা সমসপ্তম যোৰা হয় ঠিক আছে সেইটো ফালৰ পৰা আপোনালোকে আগবাঢ়িব পাৰে তথাপিও এবাৰ আপোনালোকে দুয়োজনেৰে কুণ্ডলী মিলাই চাব এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে মকৰ ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব মকৰ ৰাশিৰ অধিপতি হৈছে শনি আৰু মিথুন ৰাশিৰ অধিপতি হৈছে বুধ চ' বুধৰ কাৰণে শনি হৈছে সমভাৱপূৰ্ণ আৰু শনিৰ কাৰণে বোধ হৈছে মিত্ৰভাৱপূৰ্ণ অৰ্থাৎ এই ল'ৰাজনে এই যিটো মকৰ ৰাশিৰ ছোৱালী হয় তাইক তাৰমানে মিত্ৰ বুলি ভাবিব আৰু যিহেতু ছোৱালীজনী ল'ৰাৰ পৰা ইয়াতে অষ্টমত আছে আপোনালোকে এইটো ক্ষেত্ৰত আগবাঢ়িব পাৰে ইয়াতে মই এইটো আপোনালোকক ছেভেণ্টি মাৰ্কছে দিলোঁ ঠিক আছে চ' আপোনালোকে আগবাঢ়িব পাৰে প্ৰভাইডেড আৰু আপোনালোকে এবাৰ কুণ্ডলীখন মিলাই চাব যিহেতু এতিয়া সৰস্তকজোৰা হয় যদিও এইটো মিত্ৰ সৰস্তকজোৰা হয় মই সৰস্তকজোৰাটো ইমান এটা অতিশয় শুভ বুলি মই নাভাবোঁ যদিও অশুভ নহয় মানে শুভও নহয় অশুভও নহয় হয় ছ' সেইটো হিচাপত আপোনালোকৰ যিহেতু ছোৱালীজনী অষ্টমত আছে সেইটো হিচাপত আপোনালোকে আগবাঢ়িব পাৰে কিন্তু আপোনালোকৰ অষ্টকোট মিলনত এবাৰ তথাপি চাই ল'ব কমেণ্ট কৰিব পাৰে আপোনালোকক মই নিশ্চয় জনাই দিম মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে মকৰ ৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব অৰ্থাৎ ল'ৰাজনৰ পৰা ছোৱালীজনী যিহেতু ষষ্ঠত থাকিলে সেই অনুসৰি ইমান এটা শুভ দেখা নাযায় দুয়োজনৰ ৰোগাক্ৰান্ত হোৱাৰ চান্স থাকে যিহেতু ৰাশি অধিপতি মিত্ৰ হয় সেই ক্ষেত্ৰত মই ইয়াতে ফৰ্টি মাৰ্কছ দিলোঁ এই ফৰ্টি মাৰ্কচটো আপোনালোকে আগবাঢ়িব পাৰে কিন্তু মই ইয়াতে ৰিকমেণ্ড নকৰোঁ হা ফৰ্টি মাৰ্কচতো আগবাঢ়িব পাৰে প্ৰভাইডেড বাকীবিলাক কণ্ডিশ্যনত এটলিষ্ট অষ্টপত মিলনত টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ থাৰ্টিমান যদি পইণ্টছ আহি যায় টুৱেণ্টি ফ'ৰ মান্থ আহিলেও কথা নাই টুৱেণ্টি ফ'ৰ মান্থ যদি আহি যায় তেতিয়া হ'লেও আপোনালোকে আগবাঢ়িব পাৰে ঠিক আছে ইয়াতে মই ফৰ্টি মাৰ্কছ দিলোঁ তাৰপিছত চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে কুম্ভৰাশিৰ ছোৱালী কেনেকুৱা হ'ব ইয়াতে পঞ্চম নৱম জোৰা হ'ল অৰ্থাৎ ল'ৰাজনৰ পৰা ছোৱালীজনী নৱমত থকাৰ লগে লগে অৰ্থাৎ ল'ৰা অৰ্থাৎ ছোৱালীজনীক পুত্ৰৱতী বুলি ধৰা হয় ঠিক আছে অৰ্থাৎ পুত্ৰ সন্তানৰ কাৰক বুলি ধৰা হয় চ' সেইটো ফালৰ পৰা ছোৱালীজনীয়ে ল'ৰাজনৰ ধন ধন সৌভাগ্যত বৃদ্ধি কৰাব যিহেতু মিথুন ৰাশিৰ ল'ৰাজনে এইটো কুম্ভৰাশিৰ ছোৱালীজনীক মিত্ৰই ভাবে চ' সেইটো ফালৰ পৰা আপোনালোকে নিশ্চিন্ত থাকক আপোনালোকৰ আগবাঢ়িব পাৰে ঠিক আছে ইয়াতে মই ছেভেণ্টি মাৰ্কছ দিলোঁ এতিয়া চবৰে মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে কুম্ভ ৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব ইয়াতে মই অলৰেডি ক'লোঁ যে মিত্ৰ হয় পৰস্পৰ ঠিক আছে বুধে শনিক মিত্ৰ হ'ব শনিয়ে বুধক মানে সমভাৱনা শত্ৰু নহ'ব মিত্ৰ নহ'ব সেইটো হিচাপত ভালেই হয় ঠিক আছে কিন্তু যিহেতু ছোৱালীজনী ল'ৰাজনৰ পৰা পঞ্চমত আছে সেই অনুসৰি সন্তানৰ ক্ষেত্ৰত কিছু পৰিমাণে প্ৰব্লেম দেখা দিব পাৰে চ' সেইকাৰণে মই ইয়াতে ফিফটি মাৰ্কছ দিলোঁ বাকীখিনিও কোনো প্ৰব্লেম নাই মই এইটো ক'ব বিচৰা নাই যে সন্তান সম্ভৱ নহয় বা তেনেকুৱা নহয় আপোনালোকৰ জন্ম লগ্ন অনুসৰি বা জন্ম ৰাশি অনুসৰি আপোনাৰ জন্মকুণ্ডলী অনুসৰি আপোনাৰ গ্ৰহস্থিতি অনুসৰি দশা অন্তৰ্দশা অনুসৰি গোটেইখিনি চাব লাগিব তেতিয়াহে মানে ৰিকমেণ্ড কৰিব পৰা যায় কিন্তু ইয়াতে বৰ্তমান ফিফটি ফিফটি বুলি ধৰি লওক এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ বাবে মীন ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব মিথুন ৰাশিৰ অধিপতি বুধ আৰু মীনৰাশিৰ অধিপতি হৈছে বৃহস্পতি বোধক বৃহস্পতিয়ে বেয়া নাপায় বা শত্ৰু নাভাবে মিত্ৰ নাভাবে কিন্তু বৃহস্পতিক বোধে শত্ৰুভাৱে ঠিক আছে ছ' সেইটো ফালৰ পৰা মিথুন ৰাশিৰ ল'ৰাজনে বৃহস্পতিৰ যিটো মীনৰাশিৰ ছোৱালীজনীক মানে মিত্ৰ নাহাব ঠিক আছে ইয়াতে যদিও এইটো চতুৰ্থ দশম জোৰা হয় এইটো এটা ৰাজদুতক জোৰা হয় কিন্তু ইয়াতে কিছু পৰিমাণে মনোমালিন্য বা অশান্তিৰো কাৰণ হ'ব পাৰে ছ' ইয়াতে মই ছিক্সটি মাৰ্কছে দিম নহ'লেতো ৰাজোতক জোৰা ক্ষেত্ৰত যথেষ্টখিনিয়ে নম্বৰ পোৱা যায় কিন্তু আপোনালোকক জাষ্ট আপোনালোকে মিলাই চাব দুয়োজনেৰে কুন্দুলি এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে মীনৰাশিৰ ল'ৰাজনক ঠিক আছে মীনৰাশিৰ ল'ৰাজনে মিথুন ৰাশিৰ ছোৱালীজনীক শত্ৰু নহ'ব মৃত নহ'ব কিন্তু ছোৱালীজনীয়ে এই মীনৰাশিৰ ল'ৰাজনক শত্ৰু জ্ঞান কৰিব পাৰে সেইটো ফালৰ পৰা আপোনালোকে এইখিনি ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও আপোনালোকে মানে সাৱধান হোৱাটো যথেষ্ট প্ৰয়োজনীয় ইয়াতে মই ছিক্সটি মাৰ্কছ দিম যি চতুৰ্থ দশমৰ ক্ষেত্ৰত চাব যে এজনে আন এজনৰ কাৰণে মমতা দয়া মানে নম্ৰতা বা আপোনাৰ ঘৰুৱা ক্ষেত্ৰত সুখ লৈ আহিছে আৰু আনজনে ইজনৰ কাৰণে কৰ্মস্থানত সফলতা কৰ্মস্থানত উন্নতি লৈ আহিছে চ' সেইটো ফালেদি ভাল হয় সেইটো ফালেদি মই ছেভেণ্টিয়ে দিব লাগে কিন্তু তথাপিও মই ছিক্সটি দিছোঁ যিহেতু ৰাশিৰ অধিপতি দুয়োটা পৰস্পৰ মিত্ৰ নহয় এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাসকলৰ বাবে মেঘ ৰাশিৰ ছোৱালী কেনেকুৱা হ'ব এইটো তৃতীয় একাদশ জোৰা হ'ল অৰ্থাৎ মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে মেঘৰাশিৰ ছোৱালীজনী একাদশত আছে অৰ্থাৎ এই বিয়া যদি পাতে তেতিয়া বিয়াৰ পিছত দুয়োজনেৰে এজনে আন এজনৰ পৰা লাভৱান্বিত হ'ব পাৰিব এজনে আন এজনৰ কাৰণে কষ্ট কৰিব পৰিশ্ৰম কৰিব সুখৰ মানে বতৰলৈ আহিব সেইটো ফালৰ পৰা যথেষ্টখিনি ভাল হয় মিথুন ৰাশিৰ ল'ৰাজনক মানে মংগলৰে মংগলে শত্ৰু নাভাবে হা মংগল হৈছে সমভৱপন্ন কিন্তু এই ছোৱালীজনীক এই বোধ যিটো হয় মিথুন ৰাশিৰ অধিপতি শত্ৰুভাৱে চ' সেইটো ফালৰ পৰা মই ইয়াতে ছেভেণ্টি মাৰ্কছে দিম এইটোৱে মনত ৰাখিব যে আপোনালোকৰ অলপ খুটুং খাটোং কাজিয়া লাগি থাকে যদিও সেইটো ক্ষেত্ৰত অলপ প্ৰব্লেম দেখা যায় তাৰো প্ৰতিকাৰ কৰিব পৰা যায় আপোনালোকে নিশ্চয় পণ্ডিত এজনৰ সৈতে আলোচনা কৰিব এতিয়া চাব মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে মেঘৰাশিৰ ল'ৰাজন কেনেকুৱা হ'ব মেঘৰাশিৰ ল'ৰাজন হৈছে অগ্নিতত্ত্ব প্ৰধান আৰু এইটো হৈছে বায়ুতত্ব প্ৰধান মেঘৰাশিৰ অধিপতি মংগলে বুধক শত্ৰু নাভাবে মিত্ৰ নাভাবে ঠিক আছে কিন্তু বুধে মংগলক মানে শত্ৰুভাৱে ইমান এটা স্মুথ দেখা নাযায় সেইটো ফালৰ পৰা ইয়াতে যদিও এইটো এটা ৰাজযতক যোৰা হয় তৃতীয় একাদশ হা সেইটো ফালৰ পৰাও মই ইয়াতে ছেভেণ্টি মাৰ্কছে দিম এতিয়া চাব মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে বৃষ ৰাশিৰ ছোৱালীজনী কেনেকুৱা হ'ব এইটো দুই দ্বাদশজোৰা হ'ল অৰ্থাৎ ছোৱালীজনীয়ে ল'ৰাজনৰ পৰা দ্বাদশত আছে আৰু ল'ৰাজনে ছোৱালীজনীৰ পৰা ধনৰ স্থানত আছে চ' সেই অনুসৰি বিয়াৰ পিছৰ পৰা ধনত বৃদ্ধি হ'ব অৰ্থাৎ বৃষ ৰাশিৰ ছোৱালীজনীৰ কাৰণে মিথুন ৰাশিৰ ল'ৰাজন ভাগ্যৱান বা ভাগ্যৱান বুলি ধৰা হ'ব অৰ্থাৎ বৃষ ৰাশিৰ ছোৱালীজনী মিথুন ৰাশিৰ ল'ৰাজনৰ বিয়া হৈ অহাৰ পিছৰ পৰা ধনত বৃদ্ধি হ'ব সৌভাগ্যত বৃদ্ধি পাব ছেভিংছত সহায় পাব ঘৰুৱা পৰিৱেশ ভাল হ'ব আৰু এইটো এটা যদিও দুই দ্বাদশ যোৰা হয় এইটো মিত্ৰ দুই দ্বাদশ যোৰা হয় চ' এইটো ফালৰ পৰা মই ইয়াতে আপোনালোকক ছেভেণ্টি মাৰ্কছে দিম বা আপোনালোকক ইয়াতে ছিক্সটি মাৰ্কছ দিব পাৰি মই ইয়াতে ছিক্সটি মাৰ্কছ দিছোঁ যিহেতু এইটো এটা দুই দ্বাদশ জোৰা হয় ইয়াতে মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে বৃষ ৰাশিৰ ছোৱালীজনীৰ দুয়োজনৰ অধিপতি যিহেতু মিত্ৰ হয় পৰম মিত্ৰ হয় সেইটো ফালৰ পৰা যথেষ্টখিনি ভাল হয় তাৰপিছত ইয়াতে মিথুন ৰাশিৰ ল'ৰাজনৰ কাৰণে বৃষ ৰাশিৰ ছোৱালীজনীক ধনবিশিষ্টা বুলিও কোৱা হয় চ' এইকাৰণে মই ইয়াতে এইট্টি মাৰ্কচেদি দিলোঁ চ' সেইটো ফালৰ পৰা যথেষ্টখিনি ভাল হ'ল হা এইটো এটা দুই দ্বাদশ যোৰা যদিও ধনৰ ক্ষেত্ৰত যিহেতু ছোৱালীজনী ধনবিশিষ্টা হৈ আহিব অৰ্থাৎ দুয়োজনেৰে ইনকামৰ ক্ষেত্ৰত বৃদ্ধি পাব ছ' আজিৰ যুগত টকা পইচা হ'লেনো কি নহয় চ' সেইটো ফালৰ পৰা মই ইয়াতে এইট্টি মাৰ্কছে দিলোঁ কিন্তু মিথুন ৰাশিৰ ছোৱালীজনীৰ কাৰণে বিষ ৰাশিৰ ল'ৰাজন ইমান শুভ দেখা নাযায় দুয়োজনেৰে বিবাহৰ পিছত ধনৰ হানি হোৱাৰো চান্স থাকে অৰ্থাৎ ল'ৰাজন হ'ল দ্বাদশত ছোৱালীজনীৰ পৰা চ' বিবাহৰ পিছত যিমানখিনি ট'টেল ইনকাম হ'ব তাতকৈ কম ইনকামহে দেখা যায় যিহেতু পৰস্পৰ ৰাশি অধিপতি মিত্ৰ হয় সেইটো কাৰণে মই টেন মাৰ্কছ ইয়াতে বেছি দিম আগৰ তুলনাত ছ' ইয়াতে মই ফৰ্টি মাৰ্কছ দিলোঁ কিন্তু আপোনালোকে মনত ৰাখিব যে আপোনালোকৰ জন্মকুণ্ডলীত যদি গ্ৰহবিলাকৰ অৱস্থিতি ভাল হয় ইজনে আন এজনৰ লগত যদি মানে পৰিপূৰক হয় সেইটো ফালৰ পৰা আপোনালোকে নিশ্চয় আগবাঢ়িব পাৰে চ' কোনো প্ৰব্লেম নাই তাতে চ' মিথুন ৰাখিৰ ল'ৰা বা ছোৱালীৰ কাৰণে কোনটো ৰাখিৰ লগত কেনেকুৱা কি কম্পেটিবিলিটি হয় মই গোটেইখিনিয়ে জনালোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব যদি বেয়া লাগে ডিছলাইকো কৰিব পাৰে ঠিক আছে আপোনালোকৰ ভিডিঅ'ত কেনেকুৱা ধৰণৰ ইম্প্ৰুভমেণ্ট বিচাৰে বা কেনেকুৱা ধৰণৰ আপোনালোকে আৰু এনালাইচিছ বিচাৰে যদি তেতিয়াহ'লে তাকো জনাব পাৰে মুঠতে এটা মই কমেণ্ট বিচাৰোঁ আপোনালোকলৈ অনুৰোধ থাকিল চ' ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টটোত নিশ্চয় জনাব ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ